জনোৱা হক লোকসভা নিৰ্বাচনত জয়ী হোৱা চাৰিগৰাকী বিশেষ প্ৰাৰ্থীক। আটাইতকৈ কম বয়সীয়া এই চাৰিগৰাকী সাংসদ। আটাইকেইগৰাকীৰ বয়স 25 বছৰ। চাৰিগৰাকীৰ ভিতৰত তিনিগৰাকী মহিলা। দেশৰ চাৰিগৰাকী 25 বছৰীয়া সাংসদ জনোৱা হওক তেওঁলোকৰ জীৱনক। নমস্কাৰ, আপোনালোকে চাই আছে বৰ্তমান প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেচ অফ দ্য ডে। সকলো এক্সিট পোল আৰু এন ডি এ মিত্ৰজোঁটৰ সৈতে জড়িত দলসমূহৰ দাবী নাকচ কৰি দেশৰ জনসাধাৰণে 2024ৰ লোকসভা নিৰ্বাচনত দিলে সম্পূৰ্ণ পৃথক জনাদেশ। নিৰ্বাচনৰ ফলাফলত বিজেপি নেতৃত্বাধীন এন ডি এ মেজিক নম্বৰ 300 স্পৰ্শ কৰিব নোৱাৰিলে। সেই যি কি নহওক, আজিৰ ফেচ অফ দ্য ডেত আমি বাছি লৈছোঁ সেই চাৰিগৰাকী বিজয়ী প্ৰাৰ্থীক, যিয়ে অতি কম বয়সত পাৰ হ'বলৈ সক্ষম হৈছে নিৰ্বাচনী বৈঠক। তেওঁলোকৰ বয়স মাত্ৰ 25 বছৰ। আৰু এই চাৰিগৰাকী প্ৰাৰ্থী হৈছে পুষ্পেন্দ্ৰ সৰোচ, প্ৰিয়া সৰোচ, সম্ভৱী চৌধুৰী আৰু সঞ্জনা যাদৱ। এতিয়া 18 সংখ্যক লোকসভাৰ আটাইতকৈ কম বয়সীয়া সাংসদ হ'বলৈ ওলাইছে তেওঁলোক। পুষ্পেন্দ্ৰ সৰোচ আৰু প্ৰিয়া সৰোচে সমাজবাদী পাৰ্টীৰ টিকটত প্ৰতিদ্বন্দ্বিতা কৰাৰ বিপৰীতে লোক জনশক্তি পাৰ্টীৰ সম্ভৱী চৌধুৰী আৰু সঞ্জনা যাদৱে কংগ্ৰেছৰ টিকটত কৰিছিল প্ৰতিদ্বন্দ্বিতা। উত্তৰ প্ৰদেশৰ কৌশম্বী লোকসভা আসনৰ পৰা নিৰ্বাচনত জয়ী হোৱা সমাজবাদী পাৰ্টীৰ প্ৰাৰ্থী পুষ্পেন্দ্ৰ সৰোচ জয়ী হোৱা আটাইতকৈ কম বয়সীয়া প্ৰাৰ্থী হিচাপে পৰিগণিত হৈছে। পুষ্পেন্দ্ৰ সৰোচৰ বয়স 25 বছৰ 3 মাহ। 1999 চনৰ 1 মাৰ্চত তেওঁৰ জন্ম হৈছিল। পুষ্পেন্দ্ৰ সৰোচ প্ৰাক্তন মন্ত্ৰী ইন্দ্ৰজিৎ সৰোচৰ পুত্ৰ। লণ্ডনৰ কুইন মেৰী বিশ্ববিদ্যালয়ত অধ্যয়ন কৰিছিল পুষ্পেন্দ্ৰই। পুষ্পেন্দ্ৰ সৰোচে এইবাৰ 2019ত পিতৃৰ পৰাজয়ৰ প্ৰতিশোধ ল'লে। ইউ পিৰ কৌশম্বী লোকসভাৰ আসনৰ পৰা বিজেপিৰ সাংসদ বিনোদ কুমাৰক 1.03 লাখ ভোটৰ ব্যৱধানত পৰাস্ত কৰিছে পুষ্পেন্দ্ৰ সৰোচে। যোৱাবাৰ এই আসনখনৰ পৰাই তেওঁৰ পিতৃ ইন্দ্ৰজিৎ সৰোচে প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু পৰাজয় হৈছিল। প্ৰিয়া সৰোচ তেওঁ জয়ী হৈছে উত্তৰ প্ৰদেশৰ মছলিছহৰ লোকসভা আসনৰ পৰা। নিৰ্বাচনত জয়ী হোৱা প্ৰিয়া সৰোচৰ নাম আটাইতকৈ কম বয়সত লোকসভা নিৰ্বাচনত জয়ী হোৱা চাৰিগৰাকী প্ৰাৰ্থীৰ ভিতৰত অন্যতম। প্ৰিয়া সৰোচৰ বয়স মাত্ৰ 25 বছৰ 7 মাহ। তেওঁ বিজেপি সাংসদ ভোলানাথক 35,850 ভোটৰ ব্যৱধানত পৰাস্ত কৰিছে। প্ৰিয়া সৰোচৰ পিতৃ তুফানী সৰোচো 3 বাৰৰ সাংসদ। বাৰাণসীৰ পিণ্ডৰা তহচিলৰ কাৰখানাফ গাঁৱৰ প্ৰৱাসী প্ৰিয়া সৰোচে বিগত 7 বছৰে সমাজবাদী পাৰ্টীত সক্ৰিয় কৰ্মী হিচাপে অংশগ্ৰহণ কৰি আহিছে। LLB ডিগ্ৰী লাভ কৰা প্ৰিয়া সৰোচে উচ্চতম ন্যায়ালয়তো আইনী সেৱাৰ অনুশীলন কৰি আহিছে। প্ৰাক্তন IPS বিষয়া আচাৰ্য কিশোৰ পুনালৰ বোৱাৰী সম্ভৱী চৌধুৰীয়ে LJPৰ টিকটত নিৰ্বাচনত অৱতীৰ্ণ হৈ মাত্ৰ 25 বছৰ বয়সতে জয়লাভ কৰে। বিহাৰৰ সমষ্টিপুৰ লোকসভা আসনৰ পৰা জয়ী হৈছে সম্ভৱী। কংগ্ৰেছৰ ছানি হাজৰিক 1,87,251 ভোটৰ ব্যৱধানত পৰাস্ত কৰে সম্ভৱীয়ে। সম্ভৱী চৌধুৰী বিহাৰত নীতিশ কুমাৰ কেবিনেট মন্ত্ৰী অশোক চৌধুৰীৰ কন্যা আৰু অলপতে কংগ্ৰেছৰ পৰা JDUত যোগদান কৰিছিল অশোক চৌধুৰীয়ে। সম্ভৱী এতিয়া পৰিয়ালৰ তৃতীয় প্ৰজন্মৰ নেত্ৰী। সম্ভৱীয়ে দিল্লী স্কুল অফ ইকনমিক্সৰ পৰা কলা বিষয়ত MA উত্তীৰ্ণ। কংগ্ৰেছৰ টিকটত ৰাজস্থানৰ ভাৰতপুৰ লোকসভা আসনৰ পৰা জয়ী হৈছে সঞ্জনা। সঞ্জনাৰ বয়স 25 বছৰ। 25 বছৰ বয়সত জয়লাভ কৰিবলৈ সক্ষম হৈছে সঞ্জনাই। ভাৰতীয় জনতা পাৰ্টীৰ ৰামস্বৰূপ কলিক 51,983 ভোটৰ ব্যৱধানত পৰাস্ত কৰে সঞ্জনাই। যোৱা বছৰ অনুষ্ঠিত ৰাজস্থান বিধানসভা নিৰ্বাচনতো তেওঁ নিজৰ ভাগ্য উদয়ৰ চেষ্টা কৰিছিল, কিন্তু সেই সময়ছোৱাত তেওঁ মাত্ৰ 409 ভোটৰ ব্যৱধানত পৰাজয়ৰ সন্মুখীন হ'বলগীয়া হৈছিল। আৰু এই কেইগৰাকী হৈছে দেশৰ চাৰিগৰাকী 25 বছৰীয়া সাংসদ, যাক আপোনালোকে এইবাৰ দেখা পাব সদনত। আৰু তেওঁলোকৰ জীৱনক কেন্দ্ৰ কৰি আমি আগবঢ়ালোঁ ফেচ অফ দ্য ডেৰ আজিৰ প্ৰতিবেদন।
নিউজ টেক সাপোর্ট, প্রাগ নিউজ, ডিজিটেল।